22 জানুয়ারী 22 জানুয়ারী এটা বিশেষ দিন এই বাবে যে 22 জানুয়ারীত রাম মন্দিরত প্রাণ প্রতিষ্ঠা করা হব এই প্রাণ প্রতিষ্ঠার সময়সাত তাত 7000 কই ভিআইপি ভিভিআইপি উপস্থিত থাকিব ইয়ার ভিতরত প্রধানমন্ত্রীর পৰা আৰম্ভ কৰি ৰাষ্ট্ৰপতি আৰু লগতে ক্ৰিকেটাৰ বিভিন্ন ক্ষেত্ৰৰ শিল্পীসকল সেলিব্ৰিটিসকল উপস্থিত থাকিব তাৰ ওপৰিও 4000 সাধু সন্ত উপস্থিত থাকিব এই আৰম্ভপূৰ্ণ অনুষ্ঠানত অৰ্থাৎ সেই দিনাখন সেই বিশেষ দিনটো 2 বজাৰ পিছত তাত সাধাৰণ ৰাইজে প্ৰৱেশ কৰিব নোৱাৰিব কাৰণ সেই সময়ছোৱাৰ পৰা মন্দিৰৰ বিশেষ দুৱাৰ বন্ধ কৰি দিয়া হ'ব কিন্তু এটা প্ৰশ্ন হৈছে যে সাধাৰণ ৰাইজে নিশ্চিতভাৱে ৰাম মন্দিৰ চাবলৈ যাব গতিকে পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিব ভক্তসকলৰ বাবে এক বিশেষ পীঠ হৈ পৰিব এই ৰাম মন্দিৰ গতিকে এতিয়া সকলে নিশ্চয় এই কথাই ভাবিছে যে ৰাম মন্দিৰলৈ কেনেকৈ যাব বা সাধাৰণ ৰাজ্যৰ বাবে ৰাইজসকলৰ বাবে বা ভক্তসকলৰ বাবে ৰাম মন্দিৰৰ দুৱাৰ কেতিয়া খুলিব বা তাত কিবা বিশেষ ব্যৱস্থা থাকিব নেকি কেনেকৈ প্ৰৱেশ কৰিব পাৰিব এইখিনিতে উল্লেখ কৰি থৈছোঁ যে বিশেষকৈ 22 জানুৱাৰীৰ বাবে 15 জানুৱাৰীৰ পৰা এক তাত অনুষ্ঠান আৰম্ভ হ'ব এক আৰম্ভপূৰ্ণ অনুষ্ঠানৰ যিহেতু তাত ব্যৱস্থা কৰা হৈছে 24 তাৰিখলৈকে সেই ব্যৱস্থা থাকিব কিন্তু এই 24 তাৰিখলৈকে তাত সৰ্বসাধাৰণ লোক তাত প্ৰৱেশ কৰিব নোৱাৰিব বিশেষ বিশেষ কিছু লোককহে নিমন্ত্ৰণ দিয়া হৈছে গতিকে সেই বিশেষ যিসকল ব্যক্তি আছে তেওঁলোকে তাত প্ৰৱেশ কৰিব পাৰিব 24 জানুৱাৰীলৈকে আৰু তেওঁলোকৰ বাবে তাত বিশেষ ব্যৱস্থাও কৰা হৈছে আৰু এই 24 জানুৱাৰীলৈকে অৰ্থাৎ এই সময়ছোৱাত যিসকল লোকে ৰাম মন্দিৰলৈ যাবলৈ বিচাৰিব তেওঁলোকে ৰাম লালাৰ দৰ্শন কৰিব বিচাৰিব গতিকে এই সময়ছোৱাত তেওঁলোকে নোৱাৰিব কাৰণ এই সময়ছোৱাত বিশেষভাৱে যিহেতু তেনেধৰণে এটা অনুষ্ঠান হিচাপে তাত কৰি থকা হৈছে পৰিকল্পনা কৰা হৈছে গতিকে সাধাৰণ ৰাইজ যাব নোৱাৰিব এতিয়া কথা হৈছে মনত প্ৰশ্ন থাকিব যে কেতিয়া যাব আৰু তাত গৈ আপোনালোকে যেতিয়া প্ৰৱেশ কৰিব বিচাৰিব তেতিয়া আপোনালোকক কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব যেতিয়া দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাম মন্দিৰ চাবলৈ যাব প্ৰৱেশ কৰিবলৈ যাব তাত ৰামলালাক দৰ্শন কৰিবলৈ যাব সেই সময়ছোৱাত আপোনালোকৰ হাতত কি কি থাকিব লাগিব শ্ৰীৰাম জন্মভূমিৰ তীৰ্থৰ ক্ষেত্ৰৰ ট্ৰাষ্টৰ মহাসচিব সম্পত ৰায়ে কৈছে যে যিসকল লোকে ৰাম মন্দিৰ চাবলৈ যাব তেওঁলোকৰ হাতত আধাৰ কাৰ্ড থকাটো বাঞ্ছনীয় অৰ্থাৎ আপোনালোকৰ হাতত একোখনকৈ পৰিচয় পত্ৰ লাগিব আৰু আপোনালোকে আধাৰ কাৰ্ডখনে বিশেষভাৱে পৰিচয় পত্ৰ হিচাপে আপোনালোকে লৈ যাব লাগিব য'ত নাম ঠিকনা সকলো থাকিব এতিয়া কথা হৈছে যিহেতু 25 জানুৱাৰীৰ পৰা মন্দিৰৰ দুৱাৰ খোলা হ'ব গতিকে তেনে ক্ষেত্ৰত আধাৰ কাৰ্ডৰ উপৰিও আপুনি আৰু কি কি লৈ যাব পাৰিব আপুনি পান কাৰ্ডখন লৈ যাব পাৰিব আপুনি যে দেশৰ নাগৰিক হয় সেয়া প্ৰমাণ দিব লাগিব আমি ইতিমধ্যে উল্লেখ কৰিছোঁৱেই যে 45খন ঠাইৰ পৰা ৰাম মন্দিৰ দৰ্শনৰ বাবে বিশেষভাৱে নিমন্ত্ৰণ কৰা হৈছে কিছু সংখ্যক লোকক তাৰ ভিতৰত 25,000 লোকক 45 দিনৰ বাবে ৰামলালাক দৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছে আৰু তেওঁলোকক থকাৰ ব্যৱস্থা কৰা হৈছে খোৱা বোৱাৰ ব্যৱস্থা কৰা হৈছে কিন্তু তেওঁলোকক বিশেষভাৱে নিমন্ত্ৰণ কৰা হৈছে আৰু এইসকল সেইসকল লোক যি ৰাম মন্দিৰৰ আন্দোলনৰ সময়ত তেওঁলোকে অংশগ্ৰহণ কৰিছিল বা তেওঁলোকৰ পৰিয়ালৰ কোনো লোকে অংশগ্ৰহণ কৰিছিল আৰু ৰাম মন্দিৰ নিৰ্মাণৰ ক্ষেত্ৰত তেওঁলোকে ধন সংগ্ৰহ কৰিছিল গতিকে এইসকল লোকে যেতিয়া প্ৰথম অৱস্থাত তেওঁলোকৰ বাবে যিহেতু তেনেকুৱা ব্যৱস্থা এটা কৰা হৈছে গতিকে তাৰ উপৰিও যথেষ্ট সংখ্যক লোক বা ভক্ত ৰাম মন্দিৰ দৰ্শনৰ বাবে যাব গতিকে বহু প্ৰত্যাশিত এই ৰাম মন্দিৰ বহুদিনীয়া এটা অপেক্ষা ৰাম মন্দিৰ ৰামলালা দৰ্শন গতিকে ৰামলালাক দৰ্শন কৰিবলৈ যোৱাটো এটা সৌভাগ্য বুলি কোৱা হয় গতিকে তেনে সময়ত আপুনি মুঠৰ ওপৰত আপোনাৰ হাতত সেই পৰিচয় পত্ৰ থাকিব লাগিব যি পৰিচয় পত্ৰ লৈ আপুনি তাত উপস্থিত হ'ব লাগিব আৰু তাত সকলোখিনি ব্যৱস্থা কৰাৰ ক্ষেত্ৰতো বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছে কিন্তু আমি কৈছোঁ 25 জানুৱাৰীৰ পৰা যিহেতু মূল দুৱাৰ খুলি দিয়া হ'ব সকলোৰে বাবে খুলি দিয়া হ'ব কিন্তু তাৰ পূৰ্বে এই 45টা বিভিন্ন নিৰ্বাচিত স্থানৰ পৰা এইসকল বিশেষ ব্যক্তিক কিন্তু তেওঁলোকক নিমন্ত্ৰণী পত্ৰ পঠোৱা হৈছে 25,000কৈ লোকক যিসকলৰ অৱদান আছে ৰামলালাক দৰ্শন কৰাৰ ক্ষেত্ৰত আচলতে যিদিনাখনে প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব সকলো ভক্তই বিচাৰিব যাতে ৰামলালাক দৰ্শন কৰিব পাৰে কিন্তু এই ক্ষেত্ৰত যিহেতু কিছু বাধা আছে আমি কৈছোঁ যে VIP VVIPসকলৰ মুভমেণ্ট থাকিব প্ৰধানমন্ত্ৰীগৰাকী থাকিব ৰাষ্ট্ৰপতি থাকিব ক্ৰিকেটাৰসকল থাকিব বা চেলিব্ৰিটি যিসকলৰ কথা কৈছোঁ যে যথেষ্ট সংখ্যক ছবি জগতৰ গণ্যমান্য ব্যক্তি উপস্থিত থাকিব অমিতাভ বচ্চনো উপস্থিত থাকিব গতিকে তেনে ক্ষেত্ৰত তাত এক বিশেষ নিষেধাজ্ঞা আছে আৰু প্ৰটকল আছে গতিকে সেই অনুপাতে তাত প্ৰৱেশত সাধাৰণ ৰাইজৰ নিষেধাজ্ঞা আছে এটা সাধাৰণ জনতাক বা সাধাৰণ যিসকল ভক্ত আছে
তেওলোকক কোয়া হইছে বা তেওলোকলে এক আবেদন যে তেওলোকে হে আবেদন ট্রাস্টৰ মুৰব্বিয়ে কৰিছে যে তেওলোকে যাতে সেই দিনটোত যি সময়ত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব সেই সময়ত যাতে প্ৰত্যেক গৰাকী ভক্ত ৰাম ভক্ত টেলিভিজন চাই বা ইউটিউবত চাই বা ভজন কীৰ্তন কৰি ৰাম মন্দিৰলৈ গৈ ভজন কীৰ্তন কৰি সেই সময়ত নিজৰ মনেৰে তেওলোকে যাতে ৰাম লালাক দৰ্শন কৰে তেনে ধৰণে যাতে তেওলোকে পূজা অৰ্চনা কৰে বা ভজন কীৰ্তন কৰে সেই আবেদন ট্ৰাষ্টৰ মুখ্য সচিবৰ গৰিকে এটা ভক্তসকলৰ অপেক্ষা 22 জানুৱাৰীলৈ 22 জানুৱাৰী প্ৰাণ প্ৰতিষ্ঠাৰ পিছত 25 জানুৱাৰীৰ পিছত যেতিয়া সকলোৰ বাবে দুৱাৰ মুকলি হ'ব গৰিকে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহিব বা বিদেশৰ পৰাও ভক্তসকল আহিব এক পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰিত হ'ব এটা ৰাম মন্দিৰ খুব সুন্দৰকৈ বনোৱা হৈছে সেই সন্দৰ্ভতো আমাৰ বিশেষ প্ৰতিবেদন আমি পৰৱৰ্তী সময়ত আগবঢ়াম